गेरुवा बाहिनीर नतुन सेनापति एटा समय आसिल बिजेपि बुलि कले ऋणात्मक दृष्टिभंगीरे चाइछिल जनताय किन्तु तेने समयतो अर्थात नब्बे दशकर आरम्भणिरे पोरा बिजेपिर नीति आदर्शर प्रति आकर्षित हुई दलटोत जोगदान करिसिल एजन युवके आरु सेइजन युवकर कांधत एतिया राज्यिक बिजेपिर सभापतिर गुरुदायित्व 1991 सनत बिजेपित जोगदान करिसिल भवेश कलिताय 1992 सनत कलिताक दिया हुईसिल कमलपुर बिजेपि मंडलर साधारण सम्पादकर दायित्व 1994 सनत कामरूप जिला बिजेपिर सम्पादकर दायित्व लाभ भवेश कलितार 1996 सनत उत्तर कामरूप जिला बिजेपिर सभापतिर दायित्व लाभ 2000 सनत बिजेपिर राज्यिक समितिर कार्यनिर्वाह सदस्य रूपे निजुक्ति लाभ करे कलिताय 2006 सनत भारतीय जनता पार्टीर अहम राज्यिकर एनजीओ सेलर कनभेनर दायित्व प्रदान भवेश कलिताक आरो तार पासत 2011 सनत राज्यिक बिजेपिर सम्पादक आरो तार पासत 2011 सनत सर्बानन्द सोनोवाले राज्यिक बिजेपिर दायित्व लोवार समयत भवेश कलिताक प्रदान करा हय राज्यिकर सम्पादकर दायित्व 2014 लोकसभा निर्वाचनर पासत सिद्धार्थ ভট্টাচাৰ্যয় দলটোৰ সভাপতিৰ দায়িত্ব লোৱাৰ সময়ত ভৱেশ কলিতাক অৰ্পণ কৰা হয় অতি গুৰুত্বপূৰ্ণ ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদকৰ দায়িত্ব দলে যি দায়িত্ব দিছিল সেই দায়িত্বই নিষ্ঠাৰে পালন কৰি গল ভৱেশ কলিতাই আৰু 2016 চনত ৰঙিয়াৰ পৰা প্ৰথমবাৰলৈ বিজেপি বিধায়ক হিচাপে নিৰ্বাচিত হৈ কলিতা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্ত্ৰীসভাত ৰাজ্যিক মন্ত্ৰী হিচাপে অন্তৰ্ভুক্ত হয় 2018 চনৰ এপ্ৰিলত 2021ৰ বিধানসভা নিৰ্বাচনত দ্বিতীয়বাৰলৈ ৰঙিয়াৰ পৰা অসম বিধানসভালৈ নিৰ্বাচিত হয় ভৱেশ কলিতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত স্থান নাপালেও এইবাৰ ৰাষ্ট্ৰীয় নেতৃত্বই তেওঁক বাছনি কৰিলে প্ৰদেশ বিজেপিৰ নেতৃত্ব দিবৰ বাবে সভাপতির দায়িত্ব দিয়ার পাছতেই কিছু আবেগিক কলিতা দেওবারে সংবাদ মাধ্যমের সম্মুখত কলিতার মন্তব্য বাকি দল পরিয়াল কেন্দ্রিক কিন্তু বিজেপি পরিয়াল অন্য দল হল ফ্যামিলি তান্ত্রিক আমার দল হল ফ্যামিলিয়ার যে বিজেপি পার্টি ডিফারেন্স ডিফারেন্সটা নিশ্চয় আপনাদের সকল আজি বুঝি পাইছে যে এই দলত সকলের কারণে কাম আছে সকল কামের কারণে কার্যকর্তা আর ঠিক তেনেকে আমি গুঠত বহি 1991 সনের আজির পর 30 বছর আগতে ভবাই নাছিল ভারতীয় জনতা পার্টি নামের পার্টিটি অসমত এনেকে যে ফুলে ফলে জ্যোতিষ্কার হব এই বটবৃক্ষলতা আজ পরিণত হল উল্লেখযোগ্য যে কেন্দ্রীয় নেতৃত্বই সভাপতির দায়িত্ব অর্পণ করিলেও সভাপতির কার্যভার গ্রহণ করা নাই ভবেশ কলিতাই এটা ভাল দিন ক্ষণ চাই সভাপতির দায়িত্ব লব ভবেশ কলিতাই জ্যেষ্ঠ সকলক শ্রদ্ধা কনিষ্ঠ মৰমৰ যি সমন্বয় সাকুম এই সমন্বয় সাকুৰে আগন্তুক দিনত ভাৰতীয় জনতা পাৰ্টিক আমি আৰু অধিক মজবুত কৰিব বিচাৰোঁ নিযুক্তি মই পাইছোঁ যদিও মই কাৰ্যভাৰ লোৱা নাই দায়িত্ব মই অহা 29 তাৰিখে আমাৰ এখন কাৰ্যনিৰ্বাহক সভা আছে কাৰণ আমাৰ প্ৰাক্তন সন্মানৰ সভাপতিসকল থাকিব আমাৰ সন্মানৰ মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ উপস্থিতিত লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী অৰুণ সোণোৱাল ডাঙৰীয়াৰ উপস্থিতিত জ্যেষ্ঠ নেতৃত্বৰ উপস্থিতিত মই আপোনালোক সকলোকে সাক্ষী কৰি উল্লেখযোগ্য অহা 29 জুনত ৰাজ্যিক বিজেপিৰ বহু আকাংক্ষিত কাৰ্যনিৰ্বাহক বৈঠক আৰু এই কাৰ্যনিৰ্বাহকতেই বৰ্তমানৰ সভাপতি ৰঞ্জিৎ দাসৰ পৰা দলটোৰ দায়িত্ব লোৱাৰ সম্ভাৱনা ভৱেশ কলিতাৰ ভিডিঅ' জাৰ্নেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।